আৰু যদি একসেপ্ট কৰে মই এনেকৈ এনেকৈ নাচিম বঢ়িয়াকে এনেকৈ নাচিম মজা। তোৰ গাৰ্লফ্ৰেণ্ডৰ নাম কি? কৰ কুৱেশ্যন এটা এনচাৰ যদি মনত কৰি। আচ্ছা ঠিক আছে, মোৰ গাৰ্লফ্ৰেণ্ডৰ নামটো। হেল্ল' দোস্ত, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মানুহ ব্লগছ। তো আজি এটা বেলেগ ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো সকলোকে চাই থাকিব। আৰু আজিৰ ভিডিঅ'টোৰ টপিকটো হ'ল কিউ এন এ। আজি ফাৰ্ষ্ট কিউ এন এ ভিডিঅ' বনাম মোৰ ইউটিউব চেনেলত। তো আপোনালোকে, মই কালি ৰাতি দিছিলোঁ, হোৱাটছএপত দিছিলোঁ, ফেচবুকত দিছিলোঁ আৰু ইনষ্টাগ্ৰামত দিছিলোঁ আৰু ইউটিউবত দিছিলোঁ কেইটামান কুৱেশ্যন আপোনালোকৰ, মানে আপোনালোকে সোধা কুৱেশ্যনবিলাক মই মানে ক'ম, এনচাৰবিলাক দিম আপোনাক। তো ভিডিঅ'টো একেলগে চাই থাকিব। তো এতিয়া কুৱেশ্যনবিলাক পঢ়োঁ। ফাৰ্ষ্ট কুৱেশ্যন আহিছে আৰু। তো ফাৰ্ষ্ট কুৱেশ্যন সুধিছে এজন হোৱাটছএপৰ ফ্ৰেণ্ডে। তো কি সুধিছে চাওক। তো দেখিছে, হোৱাট ইজ ইয়ৰ ৰিয়েকশ্যন হোৱেন ইয়ৰ জি এফ একচেপ্টেড ইয়ৰ প্ৰপ'জেল? আৰু যদি একচেপ্ট কৰে মই এনেকৈ এনেকৈ নাচিম বঢ়িয়াকে, এনেকৈ নাচিম মজা, ভাল লাগিব না, বঢ়িয়া লাগিব। যদি একচেপ্ট কৰে, মানে যদি মই আই লাভ ইউ বুলি কওঁ, যদি একচেপ্ট কৰে ভাল লাগিব আৰু কি দে। তো যদি প্ৰপ'জেলটো একচেপ্ট কৰে মইতো বেয়া নাচিম। আৰু সেইদিনা মই পাঠাৰ মাংস লৈ আহিম আৰু গাহৰি লৈ আহিম, ঠিকছে খানা হ'ব আমাৰ ঘৰত, মজা হ'ব একচেপ্ট যদি কৰে। নকৰে দিয়কচোন, যদি কৰে আৰু বাই চান্স। তো নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়ো। তো নেক্সট কুৱেশ্যন সুধিছে এজন মোৰ ফ্ৰেণ্ডে, নুৰুল আমিন বুলি তাৰ নাম। তো সেইটো চাওক, কুৱেশ্যনটো চাওক, এইটো দেখিছে। তোৰ গাৰ্লফ্ৰেণ্ডৰ নাম কি? কৰ কুৱেশ্যন এটা এনচাৰ যদি মনত কৰি। আচ্ছা ঠিক আছে, মোৰ গাৰ্লফ্ৰেণ্ডৰ নামটো দীপলীনা ডেকা। আৰু কেটৰিনা কেফ, আৰু আছে বহুতবিলাক আছে গাৰ্লফ্ৰেণ্ড, মানে ভাল লাগে আৰু। গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই দে, বহুত কষ্ট, গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই। দীপলীনাক ভাল লাগে, কেটৰিনা কেফক ভাল লাগে, জেকলিনক ভাল লাগে, ভাল লাগে, ভাল লাগে, বঢ়িয়া লাগে। তো গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই দে। তো আৰু এজন, এইটো হ'ল থাৰ্ড নাম্বাৰ কুৱেশ্যন। আৰু থাৰ্ড নাম্বাৰ কুৱেশ্যনটো সুধিছে ৰোহিত সূত্ৰধৰে, যে সুধিছে চাওক, এইটো চাওক, তুমি মোৰ ফ্ৰেণ্ড হ'বা নেকি? তো চিয়'ৰ মই তোমাৰ ফ্ৰেণ্ড হ'ম, তুমিও মোৰ ফ্ৰেণ্ড হ'বা নেকি? তো নেক্সট কুৱেশ্যনলৈ আগবাৰো। নেক্সট কুৱেশ্যন দিছে, ৰ'ব ৰ'ব, নেক্সট কুৱেশ্যন দিছে শুভৰাজ ঘোষ। শুভৰাজ ঘোষে দিছে চাওক, তোৰ ইনস্পিৰেশ্যন, মানে মোৰ ইনস্পিৰেশ্যন, মোৰ ইনস্পিৰেশ্যন হ'ল ডিম্পু বৰুৱা আৰু আই লাভ ট্ৰেভেল এণ্ড ফুড, ট্ৰেভেল এণ্ড ফুড বিকাশ চেত্ৰী দা আছে যে, বহুত ভাল লাগে। ডিম্পু দাৰ পৰা ভিডিঅ', ডিম্পু দা যে ভিডিঅ' ভ্লগবিলাক বনায় সেইবিলাক চাই মই ইনস্পিৰেশ্যন হয়, ময়ো ভ্লগিং চেনেল খুলিছোঁ। আৰু ফ'ৰ্থ নাম্বাৰ কুৱেশ্যন, ফ'ৰ্থ নাম্বাৰ কুৱেশ্যনটো সুধিছে এজন দাদাই। দাদাজনে কি সুধিছে আপোনালোকক দেখাই আছোঁ ৰ'ব, এইটো চাওক। সুধিছে যে তোমাৰ ফেভৰেট স্পৰ্টছ পাৰ্চনজন কোন? তো মোৰ ফেভৰেট স্পৰ্টছ পাৰ্চনজন হ'ল ধোনী, মহেন্দ্ৰ সিং ধোনী, এম এছ ধোনী বুলি যাক জনা যায়, ক্ৰিকেট মানে ইণ্ডিয়ান খেলৰ কেপ্টেইন আছিল যাক। আৰু এতিয়াতো বিৰাট কোহলি, এতিয়া বিৰাট কোহলিও কিবা ৰিটায়াৰ হ'ল নেকি? বিৰাট কোহলি আৰু ধোনীক বহুত ভাল লাগে, মোৰ ফেভৰেট পাৰ্চন হয়, মানে স্পৰ্টছ পাৰ্চন হয় মানে। আৰু দোস্ত, মই ফেচবুকত মানে পোষ্ট দিছিলোঁ আক্সমি কুৱেশ্যন এনেকুৱা, তো এজনে কি দিছে চাব নেকি, কিবা ৰাজীৱ মিতাল বুলি, সি দিছে চাওক, মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব, তাৰপিছত লিংকটো দিছে। তো ভাই বেষ্ট অফ লাক ফৰ ইয়াৰ ইউটিউব জাৰ্ণি। তো দোস্ত, আৰু এজনে মানে কমেণ্ট কৰিছে, মানে সেইটো হ'ল ইউটিউবত, ইউটিউবত মই পোষ্ট দিছিলোঁ আক্সমি কুৱেশ্যন বুলি। তো এজনে সুধিছে কিবা নীৰেন চৰকাৰ দিনত কেইবাৰ ফেলোৱা, এইটো কি কুৱেশ্যন হৈছে মই বুজি পোৱা নাই, দিনত কেইবাৰ ফেলোৱা হাহাৰী এক্ট কিবা দিছে, আপোনালোকে জানে যদি কমেণ্টত জনাবচোন। আৰু নেক্সট কুৱেশ্যন, আৰু এইটো লাষ্ট কুৱেশ্যন হয়, এইটো কুৱেশ্যন সুধিছে চাওক এজন, চাওক কিবা পিয়ুষ দাস, হোৱাট ইজ ইয়ৰ এজ এণ্ড হুইচ স্কুল ডু ইউ ষ্টাডি? তো মোৰ এজ হ'ল 17, যোৱা নৱেম্বৰ 6th, মানে মোৰ 16 কমপ্লিট হৈছে, 17 চলি আছে। আৰু মই পৰা কলেজখনৰ, মানে মই পৰা কলেজখন হুইচ স্কুল, না স্কুল নহয়, মই কলেজত পঢ়োঁ, কলেজখনৰ নাম হ'ল কোকৰাঝাৰ গভৰ্ণমেণ্ট কলেজ। তো তাতে মই পঢ়োঁ, সেইখন স্কুলত মোৰ 17 ইয়াৰ্ছ, আৰু মই ডাঙৰ হৈছোঁ, মানে বাচ্চা আছোঁ, বাচ্চা। আৰু মই গভ কলেজৰ ছাত্ৰী। আপোনালোকে যদি আৰু কমেণ্ট দিব বিচাৰে, মানে কুৱেশ্যন সুধিব বিচাৰে মোক, এই ভিডিঅ'টোৰ তলত কমেণ্ট সুধিব পাৰে, মই আৰু এটা কিউ এন এ ভিডিঅ' বনাম।
তো ভিডিও বনাই কিনে আপোনালোকৰ কমেণ্টবিলাকো মই মানে কুৱেশ্যনবিলাকো মই পঢ়িব ট্ৰাই কৰিম, মানে যদি কম হয়। এইবাৰতো বহুত কম আছে, মানে ফাৰ্ষ্ট না ভিডিঅ'টো, মানে কিউ এন এ ভিডিঅ' মোৰ ফাৰ্ষ্ট হয় এইটো। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিল। আৰু মই চাওক না ক'ত আহিছোঁ, দেখিছে ক'ত আহিছোঁ, পুৰা টি গাৰ্ডেনৰ মাজত ভিডিঅ' বনাই আছোঁ। আৰু এতিয়া মই গৈ আছোঁ বড়োলেণ্ড কালচাৰেল কমপ্লেক্স, তাতে এটা প্ৰগ্ৰাম হৈ আছে, বড়োলেণ্ড লিটাৰেৰী ফেষ্টিভেল হৈ আছে, তাতে গৈ আছোঁ মই। নেক্সট ভিডিঅ' বোধহয় তাতে পাব। আৰু যদি চাওঁ কি হয়, এতিয়া অলপ ইয়াতে ফটো চটো উঠি কিনে তাতে যাম। তো আশা কৰোঁ কুৱেশ্যনবিলাক মই ভালকৈ এনচাৰ দিব পাৰিছোঁ, মানে ফাৰ্ষ্ট টাইম না, অলপ ভুল হ'লে ক্ষমা কৰি দিব। আৰু দোস্ত এটা কথা ক'ম আপোনালোকক, মানে মানে ছেকেণ্ড ইয়াৰটো এইবাৰ, ছেকেণ্ড ইয়াৰত অলপ পঢ়িব চঢ়িব লাগে, সেইকাৰণে ৰেগুলাৰ ভিডিঅ' দিব পৰা নাই। আৰু ভিডিঅ' বনাব লাগিলেওতো অলপ দূৰত দূৰত যাব লাগে, আৰু মোৰতো চাইকেল আছে না, চাইকেলৰ অলপ টান হয়। মানে এক্সাম শেষ হোৱাৰ পিছত একদম ধামাকা ধামাকা ভিডিঅ' আহিব, কিন্তু মাজে মাজে আহিব, মানে এই যে যোনটো টাইমত, এই মিডিল টাইমত মানে ভিডিঅ' আহিব, মাজে মাজে আহিব। তো যেনেকৈ চাওক আজি মই ভিডিঅ' বনাইছোঁ, কালি আপলোড কৰিম, মানে এডিট কৰিব অলপ টাইম লাগে, বহুত কষ্ট আছে, আৰু এডিট কৰিম আপলোড কৰিম, আৰু অলপ টাইম লাগিব। কিন্তু এক্সাম শেষ হোৱাৰ পিছত ৰেগুলাৰ ভিডিঅ' বনাব ট্ৰাই কৰিম মই, আৰু আপোনালোকক ধুনীয়া ধুনীয়া ঠাই দেখাম, আৰু বহুত ভাল ভাল জেগা আছে, তাতে মই যাম, চাইকেল লৈ যাম। তো আজিলে মানে ভিডিওটো ভাল লাগে, লাইক করবো, শেয়ার করবো, কমেন্ট করবো, সাবস্ক্রাইব করবো। বাই বাই।